হেল্ল' ফ্ৰেণ্ডছ, আছালামু আলাইকুম। কি খবৰ সকলোৰে? আই হোপ সকলোৰে ভালে আছে আৰু মোৰো পিছে ভালে। ত' আজি মই আপোনালোকৰ মাজত এটা ধুনীয়া চিম্পল ৰেচিপি লৈ আহিছোঁ। আজিৰ ৰেচিপিটো হ'ল ৰসগোল্লা কেনেকৈ বনাব পাৰি ঘৰতে অতি সহজতে। ত' চাই থাকক ভিডিঅ'টো আপোনালোকে শেষলৈকে। তাৰ আগত মই আপোনালোকক মোৰ ইউটিউব চেনেলটোৰ স্বাগতমটো জনাই লওঁ ন। ত' ৱেলকাম টু মাই ইউটিউব চেনেল সাজিনা ক্ৰিয়েশ্যন ষ্টিচ এণ্ড ষ্টাইললৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লে। ত' বলক আজি দেৰি নকৰিয়া ভিডিঅ'টোৰ পিনে আগবাৰোঁ। ত' চাই থাকক ভিডিঅ'টো শেষলৈকে, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে প্লিজ প্লিজ লাইক কৰি দিব, এটা কমেণ্ট কৰি দিব। ইয়াত মই গেছ অন কৰি মই ইয়াত চচপেনটো বহুৱাই দিছিলোঁ। অলপ গৰম হোৱাৰ কাৰণে মই অকণমান ইয়াত পানী দিছোঁ, আৰু ইয়াত মই গাখীৰখিনি উতলিবলৈ দিম, মানে গাখীৰখিনি পগাই ল'ম। ইয়াত মই আধা লিটাৰ গাখীৰ মই ব্যৱহাৰ কৰিছোঁ, আৰু যাতে তলত লাগি নাযায় এনেকৈ চামুচ এখনেৰে মাজে মাজে লৰাই থাকিব। আৰু ইয়াত নেমুৰ ৰস লাগিব দুচামুচ, আৰু এখন সূতাৰ কাপোৰ। এয়া দেখিছেনে গাখীৰখিনি লাহে লাহে উতলিবলৈ ধৰিছে। তাৰপিছত আকৌ মই চামুচখনেৰে এনেকৈ লৰাই দিম। এয়া দেখিছেনে গাখীৰখিনি উতলি আহিছে। আকৌ মই এনেকৈ ল' ফ্লেমত ৰাখি গাখীৰখিনি এনেকৈ লৰাই দিম চামুচ এখনেৰে। এনে দুবাৰমান উতলিবলৈ দিম মই। এয়া আকৌ উতলি আহিছে, আকৌ মই চামুচখনেৰে এনেকৈ লৰাই দিম ল' ফ্লেমত ৰাখি। গেছটো হাই ফ্লেমত নাৰাখিব। তাৰপিছত মই ইয়াত নেমু ৰসখিনি ব্যৱহাৰ কৰিম, আৰু নেমুৰ ৰসখিনি দি এনেকৈ লৰাই থাকিব যেতিয়ালৈকে গাখীৰখিনি ফাটি নাযায়। যদি গাখীৰখিনি যেতিয়ালৈকে ফাটি নাযায় আপোনালোকে নেমুৰ ৰস ব্যৱহাৰ কৰিব, নাফাটিলে। এনেকৈ দুচামুচ মই ইয়াত ব্যৱহাৰ কৰিছোঁ নেমুৰ ৰস। ইমান ধুনীয়াকৈ ফাটি গ'ল আপোনালোকে দেখিছে। মই ইয়াৰ গাখীৰখিনি ফটাৰ পিছত মই গেছটো অফ কৰি দিছোঁ, কাৰণ মই বেছি পগাই নাথাকোঁ। কাৰণ বেছি পগাই থাকিলে আমাৰ গোল্লাটো মানে টাইট হৈ যাব বেছি। তাৰপিছত মই ইয়াৰ তলত এটা বল দি তাৰ ওপৰত কাপোৰখন দি এনেকৈ গাখীৰখিনি ইয়াত এনেকৈ দি এক্সট্ৰা পানীখিনি গাখীৰত মই উলিয়াই দিছোঁ। আপোনালোকে ঠাণ্ডা পানী দি ধুই দিব পাৰে। এয়া চাওক আধা লিটাৰ গাখীৰৰ ইমানখিনিও ওলাইছে, আৰু মই ইয়াৰ এক্সট্ৰা পানীখিনি ওলাই যোৱাৰ কাৰণে মই এডাল বেলনাৰে এনেকৈ বেলি দিছিলোঁ গাখীৰখিনি। এয়া দেখিছেনে গাখীৰখিনিৰ পৰা মানে পানীটো একেবাৰে ওলাই গ'ল, শুকাই গৈছে গাখীৰখিনি। এতিয়া আপোনালোকে মই যেনেদৰে মঠিছোঁ তেনেকৈ মঠিব। আমি আটা যেনেদৰে মঠোঁ ঠিক তেনেদৰে এনেকৈ মঠিব লাগিব। প্ৰায় 5 মিনিট টাইম মঠিব লাগিব, তেতিয়াহে আমাৰ গোল্লাটো স্মুথ হ'ব। ইয়াত গাখীৰখিনিত আপোনালোকে ইচ্ছা কৰিলে ময়দা অলপ ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই ময়দা ব্যৱহাৰ কৰা নাই, অকল গাখীৰেদিয়ে বনাম। আৰু মই ইয়াত 5টা এনেকৈ লাড়ু বনাই লৈছোঁ। পিছত ভাবিলোঁ ডাঙৰ হ'ব আৰু এটা বনাই দিলোঁ, এনেকৈ 6টা বনাই ল'লোঁ। আৰু এনেকৈ লাড়ুটো গোল কৰিব
অলপ মোৰ মানে আঙুঠিটো পিন্ধাই আছিলে সো অলপ সিন হৈ গৈছে লাৰু গেটা বাকি গলে হৈছিল তাৰ পিছত মই ইয়াৰ এটা বলত মানে চেনি লৈছো এক প চেনি আৰু অকমান পানী বেছি কৈ দিছো কাৰণ পানীটো মানে অলপ উতলাই পেলাব লাগিব আৰু মই ইয়া তিনিটা ইলাচি ব্যৱহাৰ কৰিছোঁ গোন্ধটো ভাল অহাৰ কাৰণে মই ইলাচি তিনিটা ব্যৱহাৰ কৰিছোঁ আপোনালোকে গোলাপ জল ব্যৱহাৰ কৰিব পাৰে এয়া দেখিছেনে চেনি পানীখিনি মানে উতলি আহিছে এনেকৈ কিছু সময় এনেকৈ চেনি পানীখিনি উতলি পেলাব আপোনালোকে তাৰপিছত মই ইয়াত উতলি থাকোঁতে মই গোলাপ এটা ব্যৱহাৰ কৰিছোঁ ইয়াত দিছোঁ এনেকৈ দিয়াৰ পিছত ঢাকন লগাই দিব তেতিয়া গোল্লাকেইটা ফুলি আহিব ময়ো দিছিলোঁ ঢাকন লগাই এয়া দেখিছেনে গোল্লাকেইটা মানে আগৰ আকৃতিতকৈ মানে বহুত দুগুণ মানে বাঢ়ি আহিছে ডাঙৰ হৈছে চাওক ইমান ধুনীয়াকৈ ফুলি আহিছে এনেকৈ দিয়াৰ পিছত গোল্লাকেইটা মানে অকণমান সিজাই ৰাখিব প্ৰায় 10 মিনিট টাইম সিজাব তেতিয়াহে সিজি আহিব এয়া চাওক মোৰ গোল্লা ৰেডি আৰু মই ইয়াৰ বল এটাত এনেকৈ গোল্লাকেইটাও উলিয়াই ৰাখিছোঁ ঠাণ্ডা হোৱাতে উলিয়াব আপোনালোকে অকণমান গৰম আছে গৰম থাকিলেও একো নাই ইমান গৰমো থাকিব নালাগে অকণমান ঠাণ্ডা হোৱাৰ পিছত এনেকৈ উলিয়াই ৰাখিম যদি আপোনালোকে মোৰ গোল্লা ৰেচিপিটো ভাল পাইছে তেতিয়াহ'লে প্লিজ প্লিজ ভিডিঅ'টো লাইক কৰি দিব আৰু কমেণ্ট কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে মোৰ চেনেলটোত নতুনকৈ ভিজিট কৰিছে এয়া মই এটা গোল্লা এনেকৈ দেখুৱাই দিলোঁ আপোনালোকক চাওক ইমান ধুনীয়া স্মুথ হৈছিলে আৰু চাওক মই পানীখিনি দিয়াৰ লগে লগে আকৌ